Hello everyone, good morning. আজি দেওবাৰ যেহেতু দেওবৰীয়া ব্লগটো আৰম্ভ কৰি দিছোঁ আৰু মই এতিয়া শুই উঠিছোঁহে আৰু শুই উঠিয়ে বাকীবোৰ কাম কৰা আগতে চবতকৈ ফাৰ্ষ্টত মই কিবা এটা কৰিম মানে কিবা লগাম তো কি লগাম বলক আপোনালোককো লৈ যাওঁ এতিয়া ৰেডি কৰিব লওঁ বস্তুবোৰ ৰেডি কৰি লগাই তাৰপিছত বাকীবোৰ কাম কৰি থাকিম বলক এতিয়া আপোনালোককো লৈ যাওঁ মইনো কি আনিব যাওঁ তো মই ছিঙিব অহা বস্তুটো হৈছে এইটো এল'ভেৰা দুডাল ল'ম ইয়াৰ পৰা আমাৰ নহয় অৱশ্যে এল'ভেৰাকেইডাল বেলেগৰ তথাপিও মই ইয়াৰ পৰাই ল'ম আৰু দুডাল সৰুৱে হৈ আছে এল'ভেৰাখিনি সৰু হৈ আছিলে কিন্তু তথাপিও তিনিডাল আনিছোঁ তাৰ পৰাই ছিঙিবলৈ উপায় নাই তথাপিও আনিছোঁ আৰু তিনিডাল আৰু ধুই ল'লোঁ এতিয়া এল'ভেৰাকেইডাল আৰু এটা লৈছোঁ নেমুটো পকিয়ে গৈছে এই দুবিধ আৰু কিবা আনিম গোটেইখিনি মিলাই মই হোমমেড কিবা এটা বস্তু বনাম এতিয়া নকওঁ বনোৱা সময়ত কৈ আছোঁ তো এইখিনি এতিয়া থৈ যাওঁ আৰু কি আনো চাই থাকক তো এতিয়া এল'ভেৰাকেইডাল আনি ধুই ধুনীয়াকৈ থৈ দিলোঁ আপোনালোকে দেখিছে আৰু নেমুটোও ৰাখিছোঁ গতিকে নেমু এল'ভেৰা আৰু কিবা মিক্স কৰি হোমমেড কিবা এটা বনাম মই বনোৱা সময়ত আপোনালোকক দেখাই আছোঁ আৰু এতিয়া আনবিধ বস্তু আনিবলৈ যাওঁ আৰু যি বস্তু মিক্স কৰিম বুলি কৈছোঁ সেই বস্তু আনিবলৈ যাওঁ কেৰি বেগ লৈছোঁ কেৰি বেগ লৈ আনিবলৈ যাওঁ ব'লক আপোনালোককো লৈ যাওঁ কি আনিম আপোনালোকে নিজে চাব পাৰিব বোলে মানুহক দিছে আৰু তো আজি দেওবাৰ পূৰা ৰ'দ দিছে যোৱাকালি বতৰটো ধুনীয়া আছিল আৰু মই নিব অহা বস্তুবিধ দেখাই দিছোঁ আৰু মই নিব অহা বস্তুবিধ হৈছে এয়া জেতুকা আমাৰ ৰুমতে বহুত ডাঙৰ এজোপ জেতুকা গছ আছে এয়া চাওক কিমান ডাঙৰ হৈ আছে জেতুকাজোপ এতিয়া ইয়াৰ পৰা ছিঙিম মই জেতুকা তাৰ আগতে এইখিনি চব্জি বাকলখিনি ৰাস্তাত পেলাই থৈ আহোঁ আহি পেলাই তাৰপিছত জেতুকা পাত ছিঙিম ৰাস্তাত আজি দেওবাৰ কাৰণে খালী মানুহে নাই এজোপ ফুলজোপ চাওক কি ধুনীয়া লাগিছে ফুলজোপ বহুত ধুনীয়া লাগিছে ফুলজোপ আৰু এতিয়া মই গৰু চাই ফুৰিছোঁ চব্জি বাকলখিনি দিবলৈ পেলাই দিয়াতকৈ গৰুৱে খালে বেছি ভাল লাগিব আলু বাকল চাকল আছে এতিয়া চব্জি বাকলখিনি দি থৈ আহিলোঁ গৰুক আৰু এতিয়া জেতুকা চিঙাত লাগো আৰু জেতুকাখিনি নি গোটেইখিনি মিক্স কৰি কি হোমমেড বস্তু বনাওঁ চাই থাকিব এতিয়া জেতুকা চিঙা আৰম্ভ কৰোঁ বহুত ডাঙৰ হৈ আছে জেতুকাজোপ আৰু আজি দেওবাৰ যিহেতু টাইম পাইছোঁ যিহেতু গতিকে বনাওঁ আৰু হোমমেড কিবা এটা তো এতিয়া জেতুকা পাত ছিঙি আনিলোঁ গোটেইখিনি ধুই মেলি ৰেডি কৰি লওঁ আৰু তাৰপিছত মিক্সিত পিচি পেলাই চুলিত লগাম সেইটোৱে হৈছে মোৰ হোমমেড কিবা এটা বস্তু বনাম বুলি কৈছিলোঁ যে সেইটো আৰু নেমু যে দেখাইছিলোঁ মই দেখাই দি আছোঁ ৰখক বেক কেমেৰা কৰি এইপিনে জেতুকাখিনি ধুই ৰেডি কৰি ল'লোঁ আৰু এল'ভেৰা এডালো অকণমান বাকলটো এৰুৱাইছোঁ গোটেইখিনি এৰুৱাবলৈ বাকী আছে আৰু বাকী এইকেইডালো এৰুৱাই লওঁ আৰু নেমুটো গুচাই লোৱাৰ পিছত তো গোটেইখিনি গুচাই মেলি মিক্সিত পিচি চুলিত লগাম সেইটোৱে হৈছে মই আপোনালোকক কৈছিলোঁ হোমমেড কিবা এটা বনাম বুলি সেইটোৱে হৈছে আৰু নেমু যে আপোনালোক এনেকুৱা নহয় যে জেতুকা এল'ভেৰা আৰু নেমু এইবোৰ যে অকল ছোৱালী মানুহে লগাব লাগে তেনেকুৱা নহয় ল'ৰা মানুহেও লগাব পাৰিব যাৰ মূৰত বহুত উফি হয় ন উফিৰ কাৰণে নেমু ৰসটো বহুত বেছি ভাল গতিকে জেতুকা এল'ভেৰা আৰু নেমু মিক্স কৰি পেলাই পিচি ল'ৰা মানুহেও চুলিত লগাব পাৰিব ছোৱালী মানুহেও লগাব পাৰিব তো যাৰ উফি হৈছে লগাব ভাল হ'ব তো মই যিহেতু আজি দেওবাৰ টাইম পাইছোঁ সেইটো কাৰণে লগাওঁ বুলি ভাবিছোঁ এতিয়া গোটেইখিনি মিক্সিত পিচি ৰেডি কৰি লওঁ বস্তুবোৰ পিচি সিপিনে জেতুকা এল'ভেৰা আৰু নেমু মিক্সিত পিচি ৰেডি কৰি লওঁ আৰু এইপিনে আঞ্জা বনাই আছোঁ চয়াবিন আৰু আলুৰ আঞ্জা বনাই আছোঁ আৰু চয়াবিন বহুত প্ৰটিন থকা বস্তু গতিকে খোৱাটো ভাল আৰু মই চয়াবিন মোৰ প্ৰিয় হয় সেইকাৰণে বহুত খাই থাকোঁ মই মাজে মাজে খাই থাকোঁ মোৰ এতিয়া লগাই মেলি ল'লোঁ চুলিত আৰু ভাতো খালোঁ এতিয়া এইখিনি শুকোৱালৈকে বেলেগ কাম আছে সেইখিনি কৰি লওঁ আৰু এইখিনি মই 3 ঘণ্টা 4 ঘণ্টামান ৰাখিম তাৰপিছত অলপ শুকোৱা যেন হ'লে ধুই দিম আৰু ভালকৈ নহ'লে চুলিত কাৰণ জেতুকাখিনি কমিলে সেইটো কাৰণে যি কি নহওক ৰসটোহে সোমাব লাগে চুলিৰ ভিতৰত আৰু নেমু ৰসটো সোমালে বেছি ভাল হয় চুলি গুৰবোৰ আৰু এল'ভেৰা ৰসটো বা জেতুকা পাতৰ ৰসটোহে সোমাব লাগে ৰস ওলাইছে এইফালে বৈ আহিছে লাহে লাহে
তো এইখিনি শুকোৱালৈকে মই বাকীখিনি কাম কৰি লওঁ আৰু এইখিনি যেতিয়া মই ধুই দিম ধোৱাৰ পিছত মই আপোনালোকৰ সৈতে কেইটামান নতুন বস্তু শ্বেয়াৰ কৰিম দেই আপোনালোকক দেখাম তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব এতিয়া মই বাকীখিনি কাম কৰি লওঁ এইখিনি শুকোৱালৈকে 3 ঘণ্টা 4 ঘণ্টা ৰাখিম আৰু তাৰপিছত ধুই দিম আৰু কামখিনি কৰি হোৱালৈকে ৰাখিম আৰু মানে তাৰপিছত ধুই দিম আৰু ধোৱাৰ পিছত আপোনালোকৰ সৈতে যোনখিনি বস্তু শ্বেয়াৰ কৰিম বুলি কৈছোঁ সেইখিনি কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব কি বস্তু শ্বেয়াৰ কৰোঁ ভিডিঅ'লৈ আৰু আজি আপোনালোকক বিশেষ কেইটামান বস্তু দেখাব বিচাৰিছোঁ আৰু তাৰ ভিতৰত এটা হৈছে এইটো যোনটো মই পিন্ধি আছোঁ মই আগতে যোনকেইটা টি চাৰ্ট শ্বৰ্ট নাইটি আনিছিলোঁ সেইকেইটা মই পিন্ধি পেলাই বহুত বেছি ভাল পাইছোঁ তাৰ কাৰণে মই আকৌ আনিছোঁ কেইটামান মানে আনিছোঁ আৰু কিবা কিবি তো দেখাইছোঁ আপোনালোকক এইটো মই দেখাই দিওঁ এইটো অলপ বেছি শৰ্ট হয় বাকিটা আঁঠু তলত থকা আৰু এইটো আঁঠু সমানত থকা কটনৰ কাপোৰৰ নিচিনা আৰু পিন্ধাত বহুত আৰামদায়ক এইটো পকেটটো আগৰ পিনে আছে এইখিনিত আছে আৰু বাকিকেইটা সাইডৰ পিনে আছে আৰু এইটো এটা ইয়েলো কালাৰ আনিছোঁ এতিয়া নতুনকৈ আৰু এটা আনিছোঁ কফি কালাৰ হেতুও দেখাই দি আছোঁ আৰু আনিছোঁ এটা ধুনীয়া কুৰ্তি হেতুও দেখাই আছোঁ কেনেকুৱা আৰু তো বাকিকেইটা বস্তু আপোনালোকক দেখাই লওঁ আৰু ইয়েলো কালাৰটোৱেদি একে এইটো কফি কালাৰ কিন্তু এটোতকৈ ইয়েলো কালাৰটো কাপোৰটো বেছি ধুনীয়া আৰু আগৰ ব্লগত দেখুৱা পিংক কালাৰটো কাপোৰটো বেছি ধুনীয়া বহুত ধুনীয়া লাগে পিন্ধিবলৈ আৰু এতিয়া যোনটো ধুনীয়া এটা মানে কি কুৰ্তি আনিছোঁ চিম্পলে হয় কিন্তু বহুত ধুনীয়া কাপোৰটো পিয়ৰ কটনৰ আৰু হাতৰ ষ্টাইল আছে তো সেইটো দেখাই দিছোঁ পিন্ধি পেলাই তো আৰু হৈছে এইটো এটা কুৰ্তিটো পিন্ধাত বহুত আৰামদায়ক পুৰা মানে কি পিয়ৰ কটনৰ আৰু হাতৰ ষ্টাইলটো এনেকুৱা আছে এয়া এনেকুৱা হাতৰ ষ্টাইলটো এইখিনি পা ফালা আৰু এইখিনি পা ফালা তাৰপিছত এইটো চাইডেও এয়া হাতৰ ষ্টাইলটো এনেকুৱা আছে তাৰপিছত আৰু তলত এইটো হেৰি হয় আৰু তলটো এনেকুৱা হয় আৰু মই কুৰ্তিটো এনে লেগিংছৰ লগত পিন্ধি পেলাই দেখাইছোঁ যদি এইটো কুৰ্তি জিন্সৰ লগত পিন্ধা যায় ব্লু কালাৰ জিন্সৰ লগত বহুত ধুনীয়া দেখি মেটছআপটো বহুত ধুনীয়া দেখি মোৰ জিন্স উলিয়াই থাকিব এলাহ লাগিলে সেইটো কাৰণে যি লেগিংছ বাহিৰত ওলোৱা আছিলে সেইটোতে পিন্ধি দেখালোঁ কিন্তু জিন্সৰ লগত পিন্ধিলে বহুত ধুনীয়া দেখি অকণমান ষ্টাইলিছ আৰু পিন্ধিবলৈও পিয়ৰ কটনৰ বহুত আৰামদায়ক তো এইকেইটাই আছিল আৰু কিবা কিবি বস্তু অৰ্ডাৰ কৰিছোঁ এতিয়ালৈকে আহি পোৱা নাই আহি পালে দেখাম বাৰু সেইখিনিও তো আজি ভিডিঅ'টো ইমানখিনি আছিল যদি আপোনালোকৰ কাপোৰকেইটা ভাল লাগিছে আপোনালোকেও আনিব পাৰিব ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই এতিয়া মই